নমস্কাৰ বন্ধু বান্ধৱীসকল, মই লৈ আহিছোঁ আপোনালোকলৈ এটা নতুন ৰিক্ৰুইটমেণ্টৰ কথা, যিটো হৈছে চাব ইনস্পেক্টৰ। হয়, যিটো পষ্টৰ সংখ্যা হৈছে 597টা আৰু আপোনালোকে sitrbaassam.in এই ৱেবছাইটত গৈ আপোনালোকে অনলাইন কৰিব পাৰিব। লগতে আপোনালোকৰ ইয়াৰ কাৰণে কোৱালিফিকেশ্যন কি কি আৰু বয়সৰ সময়সীমা কিমান আছে মই আপোনালোকক কৈ আছোঁ। চ' আৰম্ভ কৰোঁ ভিডিঅ'টো। পষ্টৰ নাম হৈছে আছাম পুলিচ, অসম পুলিচৰ পষ্ট। আৰু ইয়াৰ কাৰণে যদি আপুনি এপ্লাই কৰিব বিচাৰে তেতিয়াহ'লে তাৰ কাৰণে লাষ্ট ডেটটো দিছে 30/11/2019, অৰ্থাৎ এইটো মাহৰ 30 তাৰিখ আপোনালোকৰ লাষ্ট ডেট। আৰু পষ্টটোৰ নাম হৈছে চাব ইনস্পেক্টৰ। চাব ইনস্পেক্টৰ পষ্ট, তাৰ কাৰণে 490+107, অৰ্থাৎ 597টা পষ্ট আপোনালোকলৈ দিয়া হৈছে। আৰু এই পষ্টটো হৈছে আনআৰ্ম ব্ৰাঞ্চ, ঠিক আছে। আৰু ইয়াত কেটেগৰী ৱাইজ পষ্টবিলাক ভাগ কৰি দিয়া হৈছে। আনৰিজাৰ্ভ হৈছে 416টা, OBC MOBCৰ কাৰণে 136টা, SCসকলৰ বাবে 14টা, STHৰ কাৰণে 4টা আৰু STPৰ কাৰণে 27টা। যদি আপুনি এপ্লাই কৰিব বিচাৰে, আপোনাৰ বয়স যদি আপুনি গম পাব বিচাৰে যে আপোনাৰ কিমান হ'ব লাগিব, তেতিয়াহ'লে আপোনাৰ বয়সটো হ'ব লাগিব 24 বছৰ আৰু LATEST JOB IN ASSAM, অৰ্থাৎ আপোনাৰ 1 জুলাই 2019ৰ ভিতৰত আপোনাৰ বয়স 20 বছৰ হ'ব লাগিব বা 20 বছৰতকৈ ওপৰ হ'ব লাগিব, আৰু আপুনি 24 বছৰ বয়সতকৈ ডাঙৰ হ'ব নোৱাৰিব। আৰু জেনেৰেল বৰ্ণ কি কৈছে, আপোনালোকৰ যদি কেটেগৰী ST SC MOBC বা OBC হয় তেন্তেহ'লে আপোনালোকৰ যি ডেট অফ বাৰ্থ আছে সেইটো আপোনালোকৰ 1992-1999ৰ ভিতৰত হ'ব লাগিব। আৰু যদি আপুনি জেনেৰেল হয় তেন্তেহ'লে আপুনি 1995-1999ৰ ভিতৰত জন্ম হোৱা হ'ব লাগিব। আৰু আপুনি যদি ST বা ST হয় তেন্তেহ'লে আপুনি 1990-1999ৰ ভিতৰত জন্ম হোৱা হ'ব লাগিব। আৰু কোৱালিফিকেশ্যন যদি আপোনালোকৰ জানিব বিচাৰে তেন্তেহ'লে কোৱালিফিকেশ্যন আপোনালোকে যিকোনো ষ্ট্ৰীমৰ পৰা, ছায়েন্স, কমাৰ্চ, আৰ্টছ বা যিয়ে হওক, আপোনালোকে গ্ৰেজুৱেট কৰা হ'ব লাগিব। অৰ্থাৎ আপোনালোকে যদি গ্ৰেজুৱেশ্যন কমপ্লিট কৰে তেতিয়াহ'লে এইটো পষ্টৰ কাৰণে আপুনি এপ্লাই কৰিব পাৰিব। আৰু সেই গ্ৰেজুৱেশ্যন আপোনালোকৰ ৰিকগনাইজড ইউনিভাৰ্চিটিৰ পৰা হ'ব লাগিব। আৰু আপুনি যদি বাই চান্স চাকৰি পাই যায় আৰু আপোনাৰ দৰমহা দিব 14,000ৰ পৰা আৰম্ভ হ'ব আৰু 49,000লৈকে আপোনালোকে দৰমহা পাব। আৰু ইয়াত গ্ৰেড পেও দিয়া হ'ব 8,700টকা। লগতে আপোনালোকৰ ফিজিকেল ষ্টেণ্ডাৰ্ড, আপোনালোকৰ শৰীৰৰ যি গঠন সেয়া আপোনাৰ উচ্চতা হ'ব লাগিব। আপুনি যদি জেনেৰেল OBC বা MOBC বা SC কাষ্টৰ হয় তেন্তেহ'লে আপোনাৰ পুৰুষৰ কাৰণে 162.56 চেণ্টিমিটাৰ ওখ হ'ব লাগিব, আৰু যদি আপুনি মহিলা 154.94 চেণ্টিমিটাৰ ওখ হ'ব লাগিব। আৰু যদি আপুনি STH বা STP হয় তেন্তেহ'লে আপোনাৰ পুৰুষৰ কাৰণে 160.2 চেণ্টিমিটাৰ, ফিমেলৰ কাৰণে 152.40 চেণ্টিমিটাৰ। আপোনালোকৰ চেষ্ট অৰ্থাৎ বুকুৰ যি জোখ আছে সেই জোখটো হ'ব লাগিব জেনেৰেল OBC MOBC বা SC ST কাৰণে নৰ্মেল 80 চেণ্টিমিটাৰ আৰু এক্সপেণ্ডেড 85 চেণ্টিমিটাৰ। লগতে STHৰ কাৰণে নৰ্মেল 78 চেণ্টিমিটাৰ আৰু এক্সপেণ্ডেড হৈছে 83 চেণ্টিমিটাৰ। আৰু এনেধৰণে আপোনালোকৰ মেডিকেল ষ্টেণ্ডাৰ্ডটো চেক কৰা হ'ব। লগতে ছিলেকশ্যন প্ৰচিডিঅৰটো আপোনালোকৰ এনেদৰে হ'ব। প্ৰথমতে ৰিটেন এক্সাম হ'ব 100 নম্বৰৰ, আৰু সেই ৰিটেন এক্সামৰ পিছত আপোনালোকৰ সেই যি ফিজিকেল আছে সেই ফিজিকেল হ'ব, আৰু আপোনালোকৰ ৰিটেন এক্সামৰ যি মাৰ্কছ আছে সেইটো হ'ব নেগেটিভ মাৰ্কেটিং। অৰ্থাৎ আপুনি যদি 1 নম্বৰ পায়, এটা শুদ্ধ হ'লে আৰু এটা যদি ভুল হয় তেতিয়াহ'লে আপোনাৰ শুদ্ধটোৰ কাৰণে 1 নম্বৰ পাব আৰু ভুলটোৰ কাৰণে আধা নম্বৰ আপোনাৰ কাটা যাব। অৰ্থাৎ নেগেটিভ মাৰ্কেটিং, মাৰ্কেটিং নহয় মাৰ্কিং আপোনালোকৰ নম্বৰ পৰীক্ষা হ'ব। চ' ইমানেই আছিলে। যদি আপোনালোকে এপ্লাই কৰিব বিচাৰে এতিয়াও আপোনালোকে এপ্লাই কৰিব পাৰে। ইয়াৰ কাৰণে আপোনালোকক কোনো ধৰণৰ আবেদন মাচুল লোৱা নহয়।
So apuni jodi graduate aro apuni jodi apply korbo bisare police or sakori tente hole apuni apply koribo. So aha korise apnaloke apply koribo aro apnalokor aha kora mote result hok. Wish you all the very best. Thank you.